Rabha Hasong. Born in Hong Kong, today Purno, Eta on Sol. Kham, Temeka, Bahir Khurat Rabha Loko Kitor Tale Tale Kora, Loko Nitor Homahar Dekhibole Poa Jay on Sol Tut. অঞ্চলটোৰ স্বকীয় মহিমাৰে উজ্জীৱিত সংস্কৃতি, সমাজ জীৱন, পৰম্পৰা অতি আকৰ্ষণীয়। প্ৰকৃতিয়ে হাত বাউল দিয়া ৰাভা হাছং অঞ্চল মনোৰম প্ৰাকৃতিক পৰিৱেশেৰে ভৰপূৰ। নিভাজ প্ৰকৃতিৰ সুবাস চাৰিওফালে বিদ্যমান ৰাভা হাছংৰ। এয়া ৰাভা হাছংৰ হাতীগাঁও জলপ্ৰপাত। ইপিনে সূৰ্যাস্তৰ দৃশ্যৰ বাবে বিখ্যাত এয়া দুধনৈৰ গাত লাগি থকা কুসুম ফুলা বিল। ইপিনে অসম মেঘালয় সীমান্তৰ নলবাৰী ৰেল ষ্টেচনৰ সমীপৰ মনোৰম দৃশ্য এয়া। প্ৰকৃতিয়ে সৰ্বস্ব উজাৰি দিয়া ৰাভা হাছংৰ এয়া উৰ্পদ বিল। বিলখনৰ জেনিয়ে চকু দিব সেইফালে পানীৰ ওপৰত কেৱল সেউজীয়া। এই কৰ্মঠ লোকসকলৰ জীৱন যাত্ৰাও অতি সহজ সৰল। খেতি বাতিৰে উজ্জীৱিত অঞ্চলটোৰ থলুৱাভাৱে উৎপাদিত সতেজ ফচল শাক পাচলি উপলব্ধ স্থানীয় বজাৰত। গোৱালপাৰা জিলাৰ দুধনৈ ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদ অঞ্চলৰ প্ৰাণকেন্দ্ৰ। মনোৰম প্ৰাকৃতিক সৌন্দৰ্যৰ উপৰিও বহু ঐতিহ্যমণ্ডিত মঠ মন্দিৰ আছে ৰাভা হাছংত। দোদান ৰজাক পূজ্য দেৱতা হিচাপে মানি অহা ৰাভাসকলৰ পৰম্পৰাগত উৎসৱ বাইখো। জেঠ মাহৰ পূৰ্ণিমাত উদযাপন কৰা হয় বাইখো। খেতি বাতি ভাল হবলৈ, অঞ্চলটোৰ লোকসকল বেমাৰ আজাৰত নপৰিবলৈ পূজা কৰা হয় বাইখো উৎসৱত। আৰে ৰহণীয়া ৰাভা হাছংত অতিথিক সন্মান দিয়া হয় পাজাৰেৰে। অঞ্চলটোৰ খাদ্য প্ৰণালীও মন কৰিবলগীয়া। প্ৰচুৰ পৰিমাণে ব্লেক ৰাইচ উৎপাদন হোৱা অঞ্চলটোৰ ব্লেক ৰাইচেৰে প্ৰস্তুত কৰা পিঠা পনা অতি সোৱাদযুক্ত। এয়া ৰাভাসকলৰ পৰম্পৰাগত পানীয় জঙা, যাক প্ৰস্তুত কৰা হয় চাউলেৰে। ৰাভা হাছং অঞ্চলৰ ব্লেক ৰাইচৰ খ্যাতি বিশ্বব্যাপী। ইতিমধ্যে দেশ বিদেশৰ তাৰকা হোটেলৰ মেনুত স্থান পোৱা ব্লেক ৰাইচেৰে প্ৰস্তুত কৰা পায়সৰ জনপ্ৰিয়তা বিশ্বব্যাপী। ব্লেক ৰাইচৰ খেতি কৰি ৰাভা হাছংৰ নাম বিশ্বত উজ্বলাইছে এইজন আদৰ্শ কৃষক উপেন্দ্ৰ ৰাভাই। ইয়াৰ উপৰিও কলৰ খেতিৰ বাবে বিখ্যাত ৰাভা হাছং। বৃহত্তৰ এই স্বায়ত্তশাসিত পৰিষদ এলেকাটোৰ উন্নয়নৰ কাম কাজ নিয়ন্ত্ৰিত হয় দুধনৈত অৱস্থিত পৰিষদখনৰ এই সচিবালয়ৰ পৰা। প্ৰাকৃতিক বিনন্দীয় পৰিৱেশৰ ৰাভা হাছং অট'নমাছ কাউঞ্চিলখন অৱস্থিত। গতিকে এক সুন্দৰ ইক' টুৰিজিমৰ ইয়াৰ ব্যৱস্থাখিনি আছে, যি ইক' টুৰিজিমেই গ্ৰাম্য অৰ্থনীতিক ইয়াক উন্নয়ন কৰাৰ ক্ষেত্ৰত ৰাভা হাছং অট'নমাছ কাউঞ্চিল এলেকাত প্ৰচুৰ সম্ভাৱনা আছে। গতিকে মই আশা প্ৰকাশ কৰিম অনাগত দিনসমূহত অসমৰ বিভিন্ন প্ৰান্ত ৰাজ্যে, ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্ত ৰাজ্যে ৰাভা হাছং অট'নমাছ কাউঞ্চিল এলেকালৈকে আহি সংস্কৃতিৰ বৰপথাৰখন, টুৰিজিমৰ ব্যৱস্থাখিনিক আৰু ইক' টুৰিজিমৰ গোটেই ব্যৱস্থাখিনিৰ লগত অসমৰ বিভিন্ন প্ৰান্তৰ ভাৱে বিভিন্ন প্ৰান্তৰ মনত এক সম্পূৰ্ণ এটা সম্পৰ্ক ৰাখি এই ব্যৱস্থাখিনিৰ মাজেৰে লৈ যাব।
কারণে সক্ষম হব সেই কারণে এই অঞ্চললৈকে ট্যুরিজম সেক্টরলে আহিবৰ কাৰণে ট্যুরিজম ব্যৱসায়টো ইয়াৰ অঞ্চলত এটা ইন্ডাস্ট্ৰিলৈকে ৰূপান্তৰ কৰিবৰ কাৰণে প্ৰচুৰ সম্ভাৱনা আছে আহক সকলে ইয়াত এনজয় কৰক ৰাভা হাসংলৈ আহক আৰু নিভাজ প্ৰকৃতিৰ মাজত পান কৰক বৰ্ণিল সংস্কৃতিৰ সুধা